স্বাগতম জানাইছো আৰু বিয়াত যাম এনেকে এজোৰ এজোৰ পিচ কালাৰৰ বা ডাইৰেক্ট ষ্টাৰ্ট কৰি দিছো যে অকে সো আজিটো বিয়া ন তো এটা বিয়া যাবলৈ ওলাইছো দুটা বাজিছে আগতীয়াকৈ যোৱা নাই আৰু মই ডাইৰেক্ট যাম চুলিখিনি মোৰ মাৰ খুৱাই দিছে চুলিখিনি মই ষ্ট্ৰেটনাৰ আনিব পাহৰিলোঁ খোপাও বান্ধিব নোৱাৰো আৰু মই গোটেইখিনি অকলে কৰিছো আদাৰৱাইজ বিকিয়ে মোক আইলাইনাৰ লগাই দিয়ে মই নিজে লগাইছো আৰু নাজানো কেনেকুৱা লাগিছে এইযোৰ মানে পাটৰ সেটে হয় কিন্তু ৰিয়েল পাট নহয় মোক ফোন কৰি আছে কোনোবাই জয়শ্ৰীয়ে কিন্তু এইযোৰ কি পাট বুলি কয় আৰু ৰিয়েল পাটটো নহয় পাটৰ তলত আজিকালি ঢেৰ ওলাইছে নহয় বেনাৰসী পাট নেকি সেইবোৰ ব্লাউজটোতো নহয় ন মাহঁতৰ সেইটো কাৰণে মুগাৰ ব্লাউজ পিন্ধিছোঁ মিলিছে ধুনীয়াকৈ মুগা ক'লা এইবোৰ চবৰ লগতে যায় দেহা আৰু এই অসমীয়া ছেট পিন্ধিছোঁ অসমীয়া ছেট অসমীয়া হেৰি হয় আৰু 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 নাজানো আৰু বিশেষ মেকআপ চেকআপটো মই কৰিব নাজানো না মোৰ প্ৰডাক্ট আছে মুখত লগাইছোঁ এল'ভেৰা জেল আৰু মুখৰ অৱস্থাটো এনেও নাই অ' হোন হাই কোৱা হোন হাই কোৱা অ' চুমু দি দিয়া চ' মাইনাই মোক থ'ব যাব দেউতাই চাগে আনিব লৈ আহিব চ' এতিয়া যাবলৈ ওলাইছোঁ গৈ পালে গৈ পেলাই বিয়া দেখুৱাম চালো মই এয়া পাই গ'লোঁ আৰু স্কুটিৰে খুব বেছি 5 to 7 মিনিটছ লাগে আমাৰ ঘৰৰ পৰা নিহঁতৰ ঘৰলৈ আৰু এয়া হলটো মানে বিয়া ঘৰতে মানে ঘৰতে নহয় ঘৰৰ অপজিটত এক্সট্ৰাকৈ হলটো এয়া বনাইছে বিয়া ষ্টাৰ্ট হাই আমাৰ মেলুক চাওক না মেলুক চাওক না ओके एया काइबोश्री भरद्वाज विजुत पोला मेघाली यानी वेरी ब्यूटीफुल এইজনীক চাওক না ইমান ধুনীয়া হাৰামীজনী চালা তিনিটাই আছে চোন আমি নিৰ কাৰণে নহ'ব নহয় নিৰ কাৰণে নহ'ব নহয় আকৌ আহিলে ল'ব লাগিব হাই ব্ৰাইট টু বি এনে কৈছোঁ ধেমালি ধেমালি কৰিছোঁ নি নিক চাওক ইমান ধুনীয়া লাগিছে হাই পুৰা আছামিজ অ'কে মোৰ ফালৰ পৰা নীলোৎপলাই প্ৰথম পুৰস্কাৰ পাইছে গোটেই হোল গেটআপত মানে জুৱেলাৰীৰ পৰা আদি কৰি পেলাই গোটেইখিনি মানে এলিগেণ্ট আৰু ডিচেণ্ট লাগিছে বাকী এওঁলোকটো অলৰেডি সুন্দৰী হাই গাইজ এবাৰ চোৱা হাই আৰু ধুনীয়াকৈ এবাৰ হলটো দেখুৱা মই দেখুৱাই হোৱা নাই অঁ হলটো ভাল লাগিছে মই এতিয়াহে দেখিলোঁ আমাক কৈ না আমি এতিয়া চাহ খাম আমি এতিয়া চাহ খাই এগা চাহৰ কফি অঁ মই মই জিলাপি নাখাওঁ পকৰি নাই নেকি আছে কিন্তু লৈ ল'লে চব আমাৰ ইংলিছ টিচাৰ সত্যনাৰায়ণ চাৰ আৰু ৰমা চাৰ আৰু ছাৰে জয়শ্ৰী ফুলতে কাব্যশ্ৰী মাতে আপুনি মোৰ ভিডিঅ' চাব দেই মই ভিডিঅ' দি দিম ইউটিউবত
স্যার আমার বেচা ফার্স্ট বিয়া নিলো মানে নিলে পুরো ভালকে সেটল হওয়ার পিছত বিয়া নাই নাই বিনা কোনো কথা লাগে বিয়া হলে যাও থাকি ওই মূল মতে ওনা নিজে একদম সোয়ালি তো পুরো সেটল হওয়ার পিছত বিয়া তার আগে আমি বিয়া হই পায় না স্যার আমি বিয়া কেন তোমার তো আগে তো মধ্যে দেখা পেলে পিটিছি ও মুখ পুরো দেখা পেলে পিটিছি আর যে কি আকে বাম কবরা আনছিল धुनिया लाइटी दुखो लगे अलग छी जीवन लास्ट भात आम खा इसे पक्का दोस्ती आई लव यू आई लव यू सो मच आई लव यू सो मच ओ तो हाथ खान क्या गरम जन निकी तो निक दी मोर कहिर कईना कहि खाई बो गल कईना पला जयल नेक्स्ट बिया कार हब तह तीन भर मोर तो अबियसलि ना ना नेक्स्ट बिया तोरे हब तोर बियात मैं बगरी बगरी कान्दिम मैं बगरी बगरी कान्दिम ए भाई तुर पैसा जिगिनि जिखिनि पैसा होछन गदे मखा लई फाले म पलाम नि बाकी जि होल होल होय जाबे आमी लई ला माने बेक्टु होय जा बेक्टु होय जा ले जाय ते बाय ओनि बिए कोइना अलप कोइना होइथा मोन ओरे एंड गाइज प्लीज डोन्ट माइंड ये निश्चय नष्ट नाते निश्चय कुकुर क्या तेने एनिमल्स खा बार मैं एकदम भात खा नो मैं भात खा भल नपाव कि बाकी खाना बहुत टेस्टी चिकेन रोस्ट तार पास लोकल चिकेन मटन सब खाल भात नो ना तुम लोग खेदिम ने कैसे আমি ইন ফিউচার একেলগে প্ল্যান বনা আফটার বিয়া অলসো মেলু আজি এজনিক বিয়া দিলো আমার মাজর দাঁতত লিপস্টিক লাগিছে দাঁতত ওজে তো কাম তো ও তো হতো কিবা কাম আছে নেকি জোর কাম মানে মই ফটো পোস্ট দি আছে আগতে মই আগতে মোক দুনিয়ার গালি পাৰানো ফটো উঠিলা আজি বিয়া বুলি পুরা পোস্ট দিছে লল লল অনি দুটা নি আছে আমাৰ গ্রুপত এক নীলু বুলি মাতে সাধাৰণতে ওৰা আৰু আমাৰ মেঘালিক ছাক না গাইস ও মে নীলু ক নীলু অনি অনি ও ৰৈ দে কি নাম তে ও ঘৰি যাব ঐ কেমেৰা দি আৰু এয়া আমাৰ এন্ট্রি মামনৰ এদিন মই কৈছিলোঁ ভিডিঅ'ত যে মই এজনী ছোৱালীৰ দাঁত ভাঙি দিছিলোঁ তাই হৈছে মামন তো মামনৰ দাঁত ভাঙিছিলোঁ মই দেখা দে তাৰ কেনে দেখা দে না এনে এনে মজা লাগে দাঁত আজিকালি প্লেন পুৰা প্লেন ই কৰছে ই ই ও যা যা অ মামন মামন তো যাচোন অকল যাব পাৰিবি না মই থৈ আহো যা না আমি অলপ ফটো সাথে উঠিল ইয়ে দেখিয়ে ফটো খিচনে কে লিয়ে এক ভুখি आत्मा कैसे मुझे बुला रही है पुकार रही है आओ मुझे फोटो खींचो ओ बा मेलु कामा मारो मेलु जा भाग मेलु भी लाइक जिगरी दोस्त बासा देहा की खबर हरामी मुकुदु मान आरु एंट्री निजा कमेली आजनी माने आशा কেলদে কি
কিবা কৰি বনাই আনছিল চুলি কিটা খবৰ তাতে যায় মৰম এটা দি দিম কেমেৰা হল দুখন গানো হৰি এইখিনি তে পাও আমি এখন মায়াজাল ইউটিউব চেনেলখন কৰিছো সেইখনৰ লিংকটো এক দিব দিম আপোনালোক আটাইয়ে চিৰিয়েলখন চাব মই চালো বাৰু এটা এপিসোড ফান দিহা পৰামৰ্শ দিব ধন্যবাদ খুব ভাল লাগিছে স্নেপ অ ভাল আছে অ সহসাগা ভাল আছে মই চাইছো মই প্ৰায় 6:37 মানতে গুচি আহিলোঁ কিয়নো পুৱাই মোৰ গুৱাহাটী যাবলগা আছে বাবে আৰু দেখিছে মোৰ ফোনটো কিমান বেছি ব্যস্ত গতিকে মই ইমান বেছি শ্বুট কৰিব নোৱাৰিলোঁ যিখিনি কৰিছোঁ তাকেই আগবঢ়ালোঁ আৰু সকলোৱে তাইক যুগ্ম জীৱনৰ বাবে আশীৰ্বাদ দিব মই যাওঁ গাইজ বিয়াও গ'ল মই পষ্ট কিয় দি আছোঁ মই তোমাক ভিডিঅ' কৰিছোঁ তুমি তোমাৰ মোলৈ মনত পৰিবনে নাই অ'ন কি কি কৰি আছে আজি নাচো এটা কিমান বহুত কালি বিয়া শেষ এতিয়া ৰামো নাই অযোধ্যাও নাই বিয়া শেষ অঁ এতিয়া মই অফিচ পোৱাকৈ যাম বুলি ভাবি পেলাই 7 বজাতে এতিয়া ওলাইছোঁ দুঘণ্টাতে পালোঁ হয়গৈ কিন্তু মালিগাঁও যাম যদিও আৰু জানে সেইটো কাৰণে দেৰি হ'ব চাগে আৰু মোৰ বহুত কাৰণ মালিগাঁও পাৰ হৈহে মোৰ অফিচ আছে আমা চুমু দিয়া মই ইমান ভাল নমা গাড়ী গৈ আছে এখন বেলেগ ধৰণৰ টেম্পু হৈছে আৰু মই কৈছোঁ মই মঙলৰলৈকে টেম্পু যাব আছে ইমান ফাল্টু গাড়ীত যাব নালাগে টেম্পুখন দেখাত অকণমান বেলেগ ধৰণৰ ফাল্টু গাড়ী বোলে তামোল ভাত তামোল চব খাইছোঁ ডাৰ্লিং খাবা নেকি জে ফৰ্টিনত খাবা ক'লা কেলে বাৰু ৰাইচ কৈ আছোঁ ৰ'ব বাৰু মই আহি পালোঁ মানে মই কামৰ পৰা আৰু তাইৰ ষ্টুডিঅ'ৰ পৰা এটা সময়তে ওলালোঁ ওলাই পেলাই একেলগে খাই ৰুমলৈ যাম কিবা আছে চাগে আজি পুৰা কেমেৰামেন আছে তাৰপিছত পুলিচ আছে উস্কা প্ৰতিযোগিতা বুলি শুনিছোঁ আৰু আমি জে 14 খালোঁ কোৱাচোন এক্সপিৰিয়েঞ্চ একেবাৰে অকণি অকণি চুপো নাই ম'ম'টো টেষ্টি ন' ডাউট কিন্তু অকণমানি অকণমানি আৰু চুপো নাছিলে আৰু প্ৰাইচ হৈছিলে 75 rupees সেইটো 50 মানে 50 হ'লে ৱৰ্থ মানি হ'লহেঁতেন বাট ম'ম' যিমানেই টেষ্টি হওক চুপ নহ'লে এনেই ৱৰ্থ মানি নহয় বাৰু চ' উই আৰ ডিছএপইণ্টেড হেল্ল' গাইজ কালি অ' চৰি কালি বোলে ইমানেই পুৱাই আহিছোঁ যে আজিতো কালি কালি লাগিছে চ' আজি আহিলোঁ আৰু এতিয়া সন্ধিয়া মই ভাত বনালোঁ ভাত প্ৰায় হ'ল বিকিয়ে হোৱা আঞ্জা নিমখ দিব গৈছে মই চব হোৱাইছোঁ তাই এনেই অকণমান ফিনিচিং দি আছে অ' ৰ'বা চ' এয়াই আছিলে বিয়াত মই কি বনালোঁ কি নবনালোঁ আই হেভ নট এনি আইডিয়া আৰু মোৰ ফোনটো চবেই ইউজ কৰে গতিকে মোৰ ফোন হেং মাৰি যায়গৈ মোৰ ফোনৰ পৰাই ফটো উঠে হেন তেন আমাৰ জয়শ্ৰীহঁতে ভিডিঅ'টো চাব নহয় গমেই পাব হাঁহিব এতিয়া এইখিনি শুনি থাকি মোক মানে হাৰাশাস্তি কৰি মাৰে ইটোক তুলিবলৈ সিটোক তুলিবলৈ নিজৰটো আছেই চ' মই কি ভিডিঅ' বনালোঁ আই ডোণ্ট ন' আৰু ভিডিঅ'টো এইখিনিতে আজি শেষ কৰোঁ আৰু মোৰ ইউটিউব চেনেলটো মৰিছে আৰু লাহে লাহে বাট উপায় নাই কিনো কৰিম চলাই নিব নোৱাৰোঁ একেবাৰে আৰু আৰু বৃহস্পতিবাৰে আমাৰ ঘৰত আছে কিবা এটা স্পেচিয়েল ছামথিং চ' আই হোপ যাতে মই যাব পাৰোঁ সেইখিনি আশা আছে যে যাব পাৰিম আৰু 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 বাছ আজি ভিডিঅ'টো এইখিনিতে এৰোঁ আৰু মই অথনি যে আহিলোঁ জামত নাফাছিলোঁ কাৰণ লগৰ এটাৰ লগত মই সেইখিনি স্কুটিত নে বাইকত কিহত আহিলোঁ আৰু সেইকাৰণে মই নাপালোঁ যাম চ' এয়াই আছিলে আজিৰ ভিডিঅ'টোত প্লিজ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল বাই বাই